everyone, welcome to my channel. Hokolbo bhale thakok de amiyo bhale thako apnaloko bhale thako etia mane ki nije surakhita hoi thako aru nijor logote 10 janoku surakhita koi rakhuno somoy hoise heitu etia upay nai jeneke holo to keitoman din jodi ami alop sijil ke thako hokolu bilake bhal hoi jabo no মনত পৰে নহলে আমাৰ কি ভাল লগা দিনবিলাক ভাল লগা দিনবিলাক সঁচাকে প্ৰত্যেকজন ব্যক্তিয়ে আমি মিছ কৰিছোঁ ন অলপকে নহয় বহুতেই মিছ কৰিছোঁ গতিকে সেই ভাল লগা পাৰ হৈ যোৱা দিনবিলাক আকৌ হওক তাৰ কাৰণেতো আমি প্ৰত্যেকে নিজে নিজে চেষ্টা কৰিব লাগিব নহলে মই বিশেষকৈ কি মিছ কৰোঁ জানে একচুৱেলি যোৱা হৈছিল ন কিছুমান একদম ধুনীয়া ধুনীয়া জেগাত যোৱা হৈছিল তেতিয়া সঁচা কথা ক'বলৈ গ'লে মোৰ চেনেলেই নাছিলে এতিয়া মিছ কৰোঁ মানে কি সেইবিলাক যদি তেতিয়া মোৰ চেনেল থাকিলেহেঁতেন মইতো সকলোকে ভিডিঅ' আকাৰে দেখাব পাৰিলোহেঁতেন ন যি কি নহওক মোৰ কিছুমান প্লেনিং আছে লৈ থৈছোঁ পৰিৱেশ আমাৰ আকৌ ধুনীয়া ধুনীয়া পৰিৱেশবোৰ ঘূৰি আহক ন আমাৰ সেই ভাল লগা দিনবোৰ আকৌ ঘূৰি আহক ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ সকলোবোৰ ভালে থাকক আৰু আমাৰ সুন্দৰ সুন্দৰ দিনবিলাক পাৰ হৈ যোৱাকে আকৌ আহক এতিয়া মই যাম কিছুমান কাম আছে মোৰ গতিকে সকলোবোৰ আপোনালোকৰ ওচৰত ভিডিঅ' আকাৰে দেখাবলৈ চেষ্টা কৰিম ভগৱানে মাত্ৰ ভাল দিনবোৰ আনক ঘূৰাই যিসকল নতুন ভিউৱাৰ্ছ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব মই দিয়া ভিডিঅ'সমূহ সকলোবোৰ আপোনালোকে দেখা পাব বহুত মৰম আৰু আশীৰ্বাদ দিছে মোৰ ভিউৱাৰ্ছসকললৈ বহুত বহুত ধন্যবাদ আপোনালোকক আপোনালোকৰ মৰম আৰু আশীৰ্বাদৰ বিহুনেতো মই একোজো দিব নোৱাৰোঁ নহয়নে বহুত ভাল পাইছোঁ বহুত মানে অনুপ্ৰেৰণা পাইছোঁ আপোনালোকৰ পৰা বহুত ভাল লাগিছে পুনৰ মই কৈছোঁ বহুত বহুত ধন্যবাদ আপোনালোকক এনেকৈয়ে আপোনালোকে মৰম দি থাকক আশীৰ্বাদ দি থাকক আপোনালোকৰ মৰম আৰু আশীৰ্বাদ মই বিচাৰিছোঁ আৰু ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ মোৰ সকলোবোৰ ভিউৱাৰ্ছ সকলোবোৰ ভালে থাকক নহয়নে এতিয়াতো আমি হোটেলত যাবলৈ অসুবিধা ন আৰু গ'লেওতো ভয় ভয়কৈ যোৱা হয় য'ত গ'লেও আহি যে এনেকুৱা লেঠা আহি একদম কাপোৰ ধুওঁ একো চুব নোৱাৰি মানে কেনেকুৱা এটা চিটুৱেশ্যন মানে গতিকে আৰু আনিলেও মিঠাই মানে খাওঁ নেখাওঁ ভয় ভয়কৈ আৰু দোকানৰতো বাকী ড্ৰাই বস্তুবিলাকতো মন নাজানো কিবা হেণ্ডমেকিং বস্তুবোৰ খাই বেছি ভাল লাগে সেয়ে ভাবিলোঁ চববোৰ যিহেতু এতিয়া ঘৰতেই আছে পৰিৱেশ যিহেতু এনেকুৱা ভয় ভয় খাওঁ নেখাওঁ বাহিৰৰ বস্তু গতিকে ঘৰতেতো আমি ধুনীয়া ধুনীয়া বস্তু বনাই ল'ব পাৰোঁ টেষ্টফুল যিখিনি খুব সহজতে ঘৰত সাধাৰণতে থকা বস্তু আৰু তাৰ পৰা আমি কেনেকৈ সুন্দৰ এটা টেষ্টফুল বস্তু বনাব পাৰি সেই মানসেৰে মই আজি আপোনালোকলৈ ভিডিঅ'টো আগবঢ়াব বিচাৰিছোঁ বলকচোন আমি ঘৰতে থকা আৰু সকলো সকলোৱে ঘৰতে থাকে এইটোতো থাকেই এতিয়া চাওক চববোৰ বন্ধ হ'লেওতো খোৱাটো বন্ধ কৰিব নোৱাৰি ন খোৱাটোতো খাব লাগিবই আৰু খোৱাটো কেতিয়া বন্ধ খোৱাটো কোনেও বন্ধ কোনেওতো বন্ধ কৰিব নোৱাৰিব গতিকে কৰোণাৰ বাদে কৰোণা নহওঁ সেইটো গতিকে আমি খোৱাও বন্ধ নহওঁ এই খোৱা চলি থাকিবৰ কাৰণে ঘৰতে সকলোৱে ঘৰত থাকে দেই এইটো বস্তু আৰু খুব সহজতে বনাব পাৰি কিন্তু বিৰাট টেষ্টফুল আহক বলকচোন একদম সকলোৱে ঘৰতে পায় সহজতে পায় থাকেই সকলোৱে ঘৰতে থাকে আৰু টেষ্টফুল বস্তুটো বনাবলৈ যাওঁ মোৰ কিটচেনলৈ আজি পিঠাগুড়ি খুন্দিলোঁ এয়া কমাই শুনিছোঁ দেই এতিয়া আজি এইটো বস্তু এই পিঠাগুড়িৰে কি বনাওঁ চাওকচোন আপোনালোকে বহুত ধুনীয়া এবিধ বস্তু বনাম মই এয়া পিঠাগুড়ি লৈছোঁ আৰু এই পিঠাগুড়িত মই এতিয়া এক ৰিম কি চাব এয়া হৈছে অকণমান ধনিয়া গুড়া দিছোঁ অকণমান চেনি একেবাৰে কম পৰিমাণে নিমখটো সোৱাদ অনুসৰি
বস্তুৰ পৰিমাণ অনুসৰি দিব লাগে মই ইমান দিছোঁ অলপ নিমখীয়া নিমখীয়া আৰু অকণমান জিৰা গুড়া এতিয়া দিম এইয়া দেখিছেনে অলপ জালুকৰ গুড়া ধুনীয়াকৈ এইখিনি মই মিক্স কৰি লৈছোঁ ইয়াত এতিয়া দিম এক চামুচ ঘিউ আপোনালোকে ঘিউৰ বদলি বাটাৰো দিব পাৰে বা তেলো দিব পাৰে আৰু এইখিনিত এতিয়া ধুনীয়াকৈ অলপ পানী দি এইখিনি মই খুব ধুনীয়াকৈ মিক্স কৰি লওঁ পানী কম কমকৈ দি একেবাৰে দি দিব নালাগে চাই ল'ব লাগে জোখটো আৰু ধুনীয়াকৈ এইখিনি মই মিক্স কৰি লওঁ ইয়াৰ জোখটো দেখাম এতিয়া ৰ'ব দেই এইটো কি হয়গৈ চাই থাকিবচোন ভিডিঅ'টো আৰম্ভণিৰ পৰা শেষলৈকে চাওক ইমানেই টেষ্টি এটা বস্তু বনাব ওলাইছোঁ নহয় মই আজি আপোনালোকে এবাৰ ট্ৰাই কৰি চাওক তেতিয়া গম পাব সঁচাকৈ এই বস্তুটো কেনেকুৱা সোৱাদযুক্ত হয় আৰু অকণমান পানী দিওঁ ঠিক পনীয়াও হ'ব নালাগে আৰু ডাঠো হ'ব নালাগে এটা এনেকুৱা জোখত ৰাখিব লাগে এইয়া চাওক এইটো এতিয়া পাৰফেক্ট হৈ গৈছে অকণমান মই এইটো ফুটি ল'ব লাগিব গোটেইবোৰ বস্তু যাতে সুন্দৰকৈ মিক্স হৈ যায় ঠিক আছে ইয়াত মই আৰু এড কৰিব আছে বস্তু আপোনালোকে ধুনীয়াকৈ ভিডিঅ'টো চাই থাকক ইয়াত দিছোঁ কেইটামান মই ক'লা জিৰা সকলোবোৰ খালে ভাল বস্তুৱে দিছোঁ নহয়নে বাৰু আৰু এইয়া কেইটামান মই দিম জিৰা গুটি এতিয়া গোটেইবোৰ ধুনীয়াকৈ বনাওঁতে গম পাইছেনে বাৰু কেনেধৰণৰ টেষ্টফুল হ'ব চাই থাকক ভিডিঅ'টো আৰম্ভণিৰ পৰা শেষলৈকে চাব দেই বহুত টেষ্টফুল হয় এইটো বস্তু এইয়া চাওক পাৰফেক্ট হৈ গ'ল এতিয়া মই শেষৰ ফালে যাওঁ ভিডিঅ'ৰ এয়া কেৰাহীত তেল গৰম হ'ল এতিয়া ইয়াত মাত্ৰ কেইটামান মই পাঁচফোৰণ দিছোঁ আৰু এয়া আলু আৰু পিঁয়াজ এইটো ষ্টাইলত মই কাটি লৈছোঁ এয়া তেল গৰম হ'ল পাঁচফোৰণ দিলোঁ এতিয়া অলপ ভাজি লওঁ নিমখ দিওঁ পৰিমাণ অনুসৰি এনেকৈ আপোনালোকে এবাৰ বনাই চাওকচোন মানে ক'ব তেতিয়া খুবেই ভাল লাগে আৰু আচলতে স্পাইচি হয় বস্তুটো কাৰণ আজিকালিতো আৰু মিঠা সকলোৱে কমেই খায় নহয়নে আৰু বিশেষকৈ ল'ৰা ছোৱালীবিলাকেও আজিকালি দেখোন এই ইয়ং ষ্টেজৰ পৰাই স্পাইচিহে ভাল পায় মিঠাতকৈও গতিকে এনেধৰণে ঘৰুৱা চাউলৰ পিঠাগুড়ি আৰু সববোৰ ঘৰুৱা কোনো ইয়াত মানে কেমিকেল বস্তু নাই গতিকে এইবিলাক বস্তু ঘৰতে খুব সহজতে তৈয়াৰ কৰি এনেকুৱাবোৰ খালেও পেটত একো মানে অসুবিধা নহয় গতিকে সেয়েহে মই আপোনালোকৰ মাজলৈ ভিডিঅ' আকাৰে দিব বিচাৰিছোঁ হয়তো ভাল পাব মোৰ বিশ্বাস চাই লৈ পেলাই আপোনালোকে মোৰ কমেণ্ট ছেকশ্যনত জনাবলৈ নাপাহৰিব আৰু ভিডিঅ'টো প্ৰত্যেকটো ষ্টেপেই আৰম্ভণিৰ পৰা শেষলৈকে চাব তেতিয়াহে আচলতে গোটেই মানে পদ্ধতিটো গম পাব এতিয়া ইয়াত মই অকণমান হালধি দি দিছোঁ মানে এনেকুৱা কথা নহয় যে আলু আৰু পিঁয়াজৰ ভাজিটোৱে হ'ব লাগিব
জাৰখনৰ জেনেকুৱা সুবিধা জি থাকে খালি ভাজিটো অলপ ড্ৰাই টাইপত কৰি ল'ব লাগে এটো মই অকমান ড্ৰাই টাইপত কৰি লৈছো দেখিছেনে অকমান তেল খৰকৈ দিছো আকৌ এখিনি তেল থাকি গলে ইয়াত অন্য কিবা বনাবও পাৰিম নহয় গতিকে মই অকমান ড্ৰাই টাইপত ভাজিটো বনাই লৈছো এনেকুৱাটো কৰা হয়েই আৰু ন এই আলুখিনি ভজাৰ পাছত এইবোৰ তেল থাকিব এইখিনি তেলতে মই অন্য ভাজিও বনাব পাৰিম গতিকে এইটো ড্ৰাই টাইপত মই ভাজি হৈ গ'ল এয়া সিজি গ'ল একদম কম সময়তে বনোৱা কিছুমান আমি প্ৰস্তুত মানে ঘৰুৱাতে খুব সহজতে কম সময়তে বহুত কিছুমান বস্তু বনাব পাৰি আচলতে নহয়নে যিটো বিশেষ অসুবিধা নহয় বনাবলৈ পিঠাগুড়িকেইটা খুন্দি লোৱাটোতো একো বিশেষ ডাঙৰ কথা নহয় আৰু এয়া চাওক এয়া মোৰ ভাজিখন হৈ গ'ল আপোনালোকে মোৰ ভিডিঅ'বোৰ সম্পূৰ্ণকৈ চাব আৰু চাই কেনে পালে জনাবলৈ একেবাৰে নাপাহৰিব আপোনালোকৰ পৰিয়ালবৰ্গ বন্ধুবৰ্গলৈ মোৰ ভিডিঅ'বোৰ শ্বেয়াৰ কৰিব আৰু লাইক কৰিবলৈ নাপাহৰিব আৰু যিসকল ভিউৱাৰ্চ নতুনকৈ মোৰ চেনেলটো চাইছে আপোনালোকে ছাবস্ক্ৰাইব কৰি ৰাখিব তেতিয়া মই দিয়া ভিডিঅ'বোৰ আপোনালোকে দেখা পাই থাকিব ঠিক আছে এইখিনি মই এতিয়া গেছ অফ কৰি ল'লোঁ আৰু এইখন ডিছলৈ মই এইখিনি ট্ৰেন্সফাৰ কৰি লওঁ পেনখন মই পাতি ল'লোঁ আৰু এয়া মাৰি থৈছিলোঁ ভাজিটো বনোৱাৰ আগত যিটো মই এইটো বেটাৰ এটা বনাই লৈছিলোঁ যে এইটো এইটো জোপত আৰু ইয়াত কি কি এক্সট্ৰা হৈছে মই ধুনীয়াকৈ দেখাই আছিলোঁ আপোনালোকক এতিয়া এইটো ধুনীয়াকৈ হ'বলৈ দিওঁ আৰু এইটো আমি দেখা পাই থাকিম যেতিয়া হৈ যাব ওপৰৰ ছাইডটো একেলগে সিজি যাব আৰু ইয়াক বহাই দিছোঁ এইটো গেছতো বনাব পাৰে আৰু জুইটো বনাব পাৰে জুইত ধুনীয়াকৈ টেৱা এখন ল'ব লাগে কাৰা এঙা মানে এঙেঠা হ'ব লাগে কাঠখৰিৰ এঙেঠাত আৰু এইটোতো মই চব্জি বনাই লৈছোঁ এতিয়া চাই থাকক মই কি কৰিম এইটো অকণ হ'বলৈ দিছোঁ হয়তো চাগে মই কিবা জটিলকৈ শিকাইছোঁ নেকি বাৰু মই যিমান পাৰোঁ চেষ্টা কৰোঁ মানে খুব সহজকৈ দেখাবলৈ ভাবোঁ যাতে মোৰ ভিউৱাৰ্চ যিসকল নতুনকৈ বনাবলৈ মেলিবলৈ শিকিছে তেওঁলোকতো বিৰাট আগ্ৰহী হয় নহয় জানো বাৰু নতুনকৈ বনাবলৈ যিসকলে মানে শিকে আৰু বিশেষকৈ সেইসকললৈ মই খুব মানে সহজকৈ দিবলৈ চেষ্টা কৰোঁ মোৰ ভিডিঅ'বোৰ যাতে সহজতে শিকি ল'ব পাৰে আৰু বনাব পাৰে কাৰণ প্ৰত্যেকগৰাকী গৃহিণীয়ে সকলোবোৰ কামটো জানেই আৰু খালি চিষ্টেমবিলাক চবৰে বেলেগ বেলেগ হয় নহয়নে এইটো প্ৰায় হৈ গৈছে মই এক কমাই দিছোঁ আৰু এতিয়া ইয়াত চাব দেই মই ধুনীয়াকৈ এটা লাইন দিছোঁ মাত্ৰ ঠিক আছে এতিয়া এইটো মই এনেকৈ গোল কৰি পেলাওঁ এইটো দেখিছেনে একেবাৰে সহজ বিশেষকৈ এইটো খালে এবাৰ খালে আপোনাৰ এনেদৰেই খাবলৈ মন যাব এই পিঠাটো বনাইছে চাগে নহয় সকলোৱে মোৰ পদ্ধতিৰে এবাৰ আপোনালোকে বনাই টেষ্টটো লওকচোন তেতিয়া সঁচাকৈ আপোনাৰ পিঠাগুড়ি যেতিয়া খুন্দিব এই পিঠাটো আপুনি নবনাই নোৱাৰিব ঠিক আছে এইটো মই প্লেট এখনলৈ ট্ৰেন্সফাৰ কৰি লওঁ বাকীবোৰো বনাই লওঁ আকৌ এটা দেখাম মই আপোনালোকক ভালকৈ মন কৰিব এইটো দেখিছেনে খুব সুন্দৰ হয় এই পিঠাটো
এইটো চাওক মই একেবাৰে কাখৰ পৰা দেখাবলৈ চেষ্টা কৰিছো ইমানে টেষ্টফুল হয় জিৰাৰ আপুনি সেন্ট পাব কোলা জিৰাৰ সেন্ট পাব আৰু জিৰা গুৰি ধনিয়া গুৰি এবিলাক গুটি মিশ্ৰণটো এনেকুৱা এটা টেষ্টফুল কৰি উঠাই নহয় পিঠাটো আৰু ভাজিটো খালে অকণ ড্ৰাই কৰি ল'ব খুব সুন্দৰ এটা পিঠা এইটো গম পাইছেনে এনেকৈ পানী পিঠাটো বহুতে বনায় ন কিন্তু এনেকৈ এবাৰ বনাই চাওকচোন খুব ভাল পাব খাই আৰু মই কি কৰি আছোঁ চাই থাকক পৰৱৰ্তী ভিডিঅ'টো ঠিক আছে মই আৰু এটা আপোনালোকক ধুনীয়াকৈ দেখাবলৈ চেষ্টা কৰোঁ ৰাউণ্ডটো কৰাটো নিজৰ কথা আৰু নহয়নে এতিয়া ভালেই হয় আৰু এতিয়া পুনৰ ঢাকনিখন দি দিছোঁ আৰু মই এক বহাই দিছোঁ এইটো সিজি গ'লে আমি নিজে দেখা পাম ওপৰ চাইডটো সিজি যায় যিহেতু আৰু এনেকৈ সুন্দৰকৈ এইটো পিঠা হৈ গ'ল এই আলু টুকুৰা ওলাই গৈছে মই ভাজিৰ লগত দি দিম এই পিঠাটো এবাৰ আপুনি বনাই চাব দেই পানী পিঠা সকলোৱে বনায় ন কিন্তু এনেকৈ বনাই চাওকচোন এবাৰ ইয়াৰ টেষ্ট লওক আপুনি তেতিয়া যেতিয়াই পিঠাগুড়ি ফুলে এইটো পানী পিঠা আপুনি নবনাই নোৱাৰিব আপোনাৰ বহুত মুখত লাগি থাকিব এই টেষ্টটো গতিকে পিঠাগুড়ি খুন্দিলে আপোনাৰ এই পিঠাটো বনাবলৈ মন যাবই আৰু দেখিছেনে কি ধুনীয়াকৈ পিঠাটো গোল হৈ যায় এইটো চাব যাতে বেটাৰটো ডাঠ নহয় পনীয়া হয় এয়া প্ৰতিটো পিঠা পানী পিঠা এনেকৈ এইটো টেষ্টত বনাই চাওকচোন আকৌ কৈছোঁ মই বেটাৰটো যাতে ডাঠ নহয় অলপ পনীয়া কৰিব লাগে মই জোখটোতো দেখাইছোঁ মই বনোৱাৰ ধৰণে এবাৰ আপোনালোকে এনেকৈ বনাই চাওক ইয়াত যিটো ভাজি অলপ ড্ৰাই টাইপৰ কৰি এনেকৈ দি দিব লাগে আপোনালোকে এতিয়া চাটনি লয় আৰু চচ অকণো লৈ ল'ব পাৰে যোনে যেনেকৈ ৰুচি অনুপাতে আৰু ইয়াৰ সোৱাদ ল'ব পাৰে ঠিক আছে সকলোলৈ পুনৰবাৰ ভিডিঅ'টো সম্পূৰ্ণ চোৱাৰ বাবে ধন্যবাদ থাকিল